নমস্কাৰ আজি মই বনাম পুই হাক আৰু পুই হাকৰ লগত মিছা মাছ ডিম একদম হেলদি ৰেচিপি সো ফাস্টে মই পুই হাকখিনি বাছি লৈছো আৰু ইতিয়া ভাল কৰি ধুই লম আৰু অলপমান মিহিমি কৰি কাটি লম সো এতিয়া পুই হাকখিনি ধুই লও এইখিনি দেখিছে পুই হাকখিনি মই এনেকৈ কাটি লৈছো আৰু লগত এটা পিয়াজ কাটি লৈছো আৰু এই দুটামান জলকীয়া কাটি লৈছো আৰু এটা নহৰু বটি লৈছো সো গোটেইখিনি কমপ্লিট ৰেডি কেৰাহীটো তুলি দিলো গেছটো জ্বলাই লম অলপমান মিঠাতেল দি দিছো তেলখিনি গৰম হৈছে ইয়াত পিয়াজখিনি দি দেও এখিনি পিয়াজ এইকেইটা মিছা মাছ মই বাছি লৈছো আৰু নিমখ হালধি সানি লৈছো এতিয়া এই মাছকেইটা ভাজি লম পিয়াজখিনি ভালকৈ ভাজি লম কেঁচা জলকীয়া মাছকেইটা দি দিম মাছকেইটা ভালকৈ ভাজি লওঁ গোটেইকেইটা মাছ ভজা হৈ গৈছে দেখিছে আপোনালোকে ইমান ধুনীয়া হৈছে কেঁচা মাছ দেখিছে ইমান টেষ্টি আৰু মোৰ খুবেই প্ৰিয় মাছ এইটো আপোনালোকে ভাল পায়নে নাপায় মই এইটোক জনালোঁ দুটামান ভজা মাছ ৰাখি দিছোঁ আৰু এতিয়া ইয়াতে মই এইখিনি নহৰু বটি থৈ দিছিলোঁ নহৰুখিনি দি দিছোঁ আৰু লগতে পুই শাকখিনিও দি দিম নিমখ সোৱাদ অনুসাৰে দিব লং গুড়া ভালকৈ লাৰি দিম অলপমান সময় ঢাকন এখন কভাৰ কৰি দিলোঁ প্ৰায় 10 মিনিটমান সময় হৈছে দেখিছে আপোনালোকে নিজে নিজে কেনেকৈ পানী বাহিৰ হৈ গৈছে পুই শাকৰ পৰা আৰু শাকখিনি একদম মজি গৈছে অলপমান সময় আৰু লাগিব মই অলপমান ইয়াত পানী দি দিছোঁ কাৰণ পুই ডাঠা যিকেইডাল ডাঠা দিছিলোঁ সেই ডাঠাকেইডাল সিজা নাই এইটো কাৰণতে আৰু আপোনালোকে যদি পুইৰ ডাঠাটো নিদিয়ে পুইৰ পাতটো দিয়ে তেতিয়াহ'লে পানী দিব নালাগে নিজে পানী উঠে আৰু খুবেই টেষ্টি হয় মাছ মই এতিয়া অলপমান সময়ৰ কাৰণে ঢাকনখন দি দিছোঁ চব টেজ আপোনালোকে দেখিছে ইমান ধুনীয়া কৰি মজি গৈছে পুই শাকখিনি একদমেই সহজ আৰু একদম হেলদি ৰেচিপি একো মছলা দিয়া নাই অলপমান নহৰু দিছোঁ চ' এতিয়া কমপ্লিট ৰেডি হৈ গৈছে চ' আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু এনেকৈ এবাৰ মিছা মাছৰ লগত পুই শাক বনাই খাই চাব চ' এতিয়া মই নুমাই ল'ম চ' ফ্ৰেণ্ডছ দেখিছে কিমান কম সময়ৰ ভিতৰত ইমান টেষ্টি ৰেচিপি এটা বনালোঁ চ' ভিডিঅ'টো চাই কেনেকুৱা লাগিছে জনাব কমেণ্টত আৰু এনেকৈ এবাৰ ঘৰত বনাই খাই চাব খুবেই হেলদি ৰেচিপি হয় পুই শাকৰ লগত মিছা মাছ খুবেই টেষ্টি হৈছে আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো মই ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইকটো আছেই বেল বটনটো দবাই দিব আৰু আজিলৈ ইমানখিনিয়ে